খবৰ বাৰু আপোনালোকৰ মোৰ বাৰু ভালে আজি আকৌ নতুন ফান্নি রোস্টিং ভিডিও এটাত স্বাগতম জনাইছো আপোনালোকক আজিৰ ভিডিওটো বেছি দীঘল নহয় একেবাৰে ছুটি হ'ব মানে তামাম বেছি ইন্টাৰেষ্টিং হ'ব আৰু লাষ্টলৈকে চাই থাকা সকলোৱে আৰু লাইক এটা কৰি দিবা কমেন্ট কৰিবা আৰু যদি সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈ চেনেলটো প্লিজ সাবস্ক্ৰাইবটো কৰি দিয়া গাইজ আগৰ দিনৰ ল'ৰা ছোৱালী সকলে স্কুল কলেজলৈ কি লৈ গৈছিল চাইকেলটো নাছিলে বাৰু খোজকাঢ়ি গৈছিল কিন্তু আজিকালিৰ ল'ৰাই চাইকেল লৈ স্কুললৈ নাযায় কি লাগে জানা বাইক লাগে মোক বাইক লাগে আৰে বাবা তোক বাইক লাগে তই নিজে ইনকাম কৰি বাইক ল এনেকে চাইকেল হেন আফলে নহয় ভাঙি গুড়া কৰি দিলি দে তথাপিতো তোক বাইক কোনি দিব মায়েৰে বাপেৰৰ পইচাও থাকিব লাগিব বাইক দিবা সেইকাৰণে তই নিজে ইনকাম কৰি বাইক ল আৰু যদি তই চাইকেল হেন এনেকে ৰাস্তা কাষত পেলাই দিলি তোক কি চাইকেল হেন নালগে নেকি যদি নালগে চাইকেল হেন মোকে দি লোহাটিঙত হ'লেও বেছি পেলাই অলপ পইচা পাম বাইক লাগে মোক বাইক লাগে গাইজ বাবু যেতিয়া চাইকেল ধৰি দিলাক ৰাস্তাৰ কাষত বাবুৰ হাতত বাইক আহি গেল বাবু বাইকখন অলপ লাহে লাহে চলা একদম এনেকে চলছা আজি এনেকে চলবা নালগে নহয় পৰি চৰি যাবাক গেলি মোৰ ভয় লাগে কিবা এনেকে নচলাবি ভাই হাত জোৰ কৰিছো অলপ লাহে লাহে চলা পৰি যাবি কবাত দুখ পালি নেকি নে চাও ক'ত দুখ পাইছা মই কৈছিলো না তোক পৰবি বুলি কিন্তু তই পৰলি লাহে লাহে চলবা দিলো লাহে নচলা বাইক লাগে চাইকেল নচলা দীপাৱলীত মানে কিছুমানে বোমা মাৰি আছে ফুল এনজয় কৰি আছে আৰু কিছুমানে মানে কি কৰিছে একদম ফটো চটোত লাগি গৈছে ফটো পুৰা তুলি আছে একদম বঢ়িয়াকে ফটো তুলি থকাৰ মাজতে মানে চাইলো হা মাইনাই মানে ফটো উঠা একদম ৰেডি মানে তাৰে পিছফালে মানে ফটকা ফুটে দিছি আৰু কিছুমানে মানে ফটকা ফুটে থাকোতে নিজৰ গাতে মানে গাৰ কাষতে মানে ফটকা ফুটি গেল গাইজ ভিডিওটো চাই আপোনালোকে নিশ্চয় ভাল পালে যদিহে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু যদি আপুনি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটি বজাই অলপ টেপ কৰি দিবা তেতিয়া মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি নটিফিকেশ্যন পাই যাব আৰু এটা নতুন ফান্নি ৰ'ষ্টিং ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈকে এৰিলোঁ নলবাৰীৰ ল'ৰা আমি নকৰো লাজ তাজ সঁচা কথা ওলাই জানা মুখৰ পৰা ঠাচ ঠাচ ইংগে ভাষা আমাৰ জিংকে টিংকে কৈ দিওঁ বেছি লেবেল দিয়াকে এটা ঠেং ভাঙি থৈ দিওঁ বেছি লেবেল দিয়াকে এটা ঠেং ভাঙি থৈ দিওঁ হিন্দু মুছলিম আমাৰ মাজত চব জাতি ভাই ভাই আমাৰ ইয়াত ভাগ কৰা ইয়াত কোনো ঠাই নাই সেই খুন্তি জুবিন দা কৈ দিছে ভাই ভাই মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই